আমার ডান্স স্কুলের স্টুডেন্টবোৰ সকলে উপস্থিত হৈছে ইয়া গাজন সকল আছে ইয়া প্ৰিয়ংকা মা আহিছে পোৱালিবিলাকে নাচিব সৰু সৰু মইনাহঁতে আজি টিভিত উঠিব সিহঁতৰ মানে ফূৰ্তিয়ে বেলেগ আৰু আমাৰ ইয়াত আজিলৈকে হোৱাই নাই আজি এনেকুৱা এটা অনুষ্ঠান পাই সকলোৱে সুখী আৰু সকলো শ্রোতা দর্শকলৈ পুনৰবাৰ স্বাগতম আপোনালোকে দেখিছে লিটল ষ্টাৰ ডান্স একাডেমীৰ কণ কণ মইনাহঁতে কেনেকৈ সাজি কাচি ৰেডি হৈছে এটা টিভি প্ৰগ্ৰেম কৰিবলৈ আৰু লিটল ষ্টাৰ ডান্স একাডেমীৰ প্ৰয়োজন হৈছে প্ৰথমটো টিভি প্ৰগ্ৰেম প্ৰাগ মইনা মেল প্ৰাগ মইনা মেল অনুষ্ঠানটো এতিয়ালৈ সম্প্ৰচাৰিত হোৱা নাই আমাৰো সৌভাগ্য অনুষ্ঠানটো সম্প্ৰচাৰিত হোৱাৰ আগতে প্ৰথমটো দৃশ্য গ্ৰহণতে আমি প্ৰাগ মইনা মেলত অনুষ্ঠান পৰিৱেশন কৰাৰ বাবে সুবিধা পালোঁ গতিকে বলক আপোনালোকক লৈ যাব বিচাৰিছোঁ প্ৰাগ মইনা মেলৰ মজিয়াত আমি আহি উপস্থিত হৈছোহি মৰিগাঁও জিলাৰ গেৰুৱা অঞ্চলত ন প্ৰভাতৰ ন পুৰুষৰ নৱাগত আমি আৰু তেনে এটা চিৰতৰুণকে লগত লৈ আজি উজ্জীৱিত এক পৰিৱেশৰ মাজত এই প্ৰাগ মইনা মেলৰ অনুষ্ঠান গেৰুৱা যুৱ নাট্যবংশৰ এই পৰিৱেশ লৈ আপোনালোকৰ সন্মুখলৈ লৈ যাম বিভিন্ন প্ৰতিভা সংস্কৃতি সমন্বয়ৰে যাত্ৰা আৰু এই যাত্ৰাৰ আৰম্ভণি হৈছে এই গেৰুৱা অঞ্চলৰ পৰাই আমি আহক অনুষ্ঠানৰ মাজলৈ এতিয়া সোমাই যাম এই অনুষ্ঠান জীপাল হ'ব আজি কৃষ্টি সংস্কৃতিৰ এক অপূৰ্ব সমাহাৰেৰে আজি আমাৰ এই অনুষ্ঠান প্ৰাগ এই ধৰণে আচলতে উজ্জীৱিত হ'ব আজিৰ অনুষ্ঠান সকলোৱে একেলগে এবাৰ ক'ব লাগে আজিৰ অনুষ্ঠান প্ৰাগ মাতি
তোমালোকে কেইগৰাকী নাচিছা একেলগে? কোন কোন এইগৰাকী? সোনাক্ষী, সংগীতা, প্ৰিয়ংকা, বাইবিবা, মনীষা, মনীষা, জাগৃতি, জাগভি, জাগৃতি, জাগভি, প্ৰিয়ংকা। তোমাক বোলে কেতিয়াবা ঢুলবিৰ ৰাজনীতিতে তুমি খুব কান্দা? এইটো এইটোৱে হৈছে আচৰিত হাঁহি। এই আকৌ এবাৰ হাঁহি দিয়াচোন, কেমেৰাই ক্লোজ কৰি ধৰিব, আকৌ এবাৰ হঁহুৱাই দিওঁ নেকি, আকৌ এবাৰ হঁহুৱাই দিওঁ, হাঁহি দিয়া, হাঁহি দিয়া। এয়া এনেধৰণে আচলতে হাঁহি, ৰস, আনন্দ, এই আনন্দবিলাক লুকাই থাকে। একো একোগৰাকী সন্তানৰ আনন্দ, সুখ সকলো লুকাই থাকে। আচলতে অভিভাৱকসকলে ইয়াৰ মাজতে বিচাৰি পায় নিজৰ জীৱনৰ যি স্বাচ্ছন্দ, আৰু সেই স্বাচ্ছন্দবিলাকৰ মাজতেই আমি এনে কিছু পৰিৱেশ আজি নিৰ্মাণ কৰি লৈছো। গতিকে আমি পৰৱৰ্তী অনুষ্ঠানলৈ আগবাঢ়িব বিচাৰিছো। এইবাৰ এটা সমবেত সংকেত শুনিলো। আমাৰ মইনা চৰাত আজি উপস্থিত থকা সকলো মইনা আৰু অভিভাৱকসকলৰ লগতে বিশেষকৈ আমাৰ মইনা মেলত উপস্থিত থকা প্ৰাগৰ সকলো পৰিয়ালৰ সদস্যলৈ কৃতজ্ঞতা জ্ঞাপন কৰি আজিলৈ সকলোৰে পৰা বিদায় লৈছোঁ।